আজিকালি নিজৰ ভিতৰত সোমাই থকা দুখ আৰু অনুভৱবোৰ কোনেও সহজতে প্ৰকাশ কৰিব নোৱাৰে কাৰণ যদি আপুনি আপোনাৰ অনুভৱ প্ৰকাশ কৰে মানুহে কয় আপুনি আৱেগিক আৰু আপুনি অলপতে ভাঙি পৰে বৰ দুৰ্বল গতিকে এই আৱেগ আৰু বেয়া কামবোৰ য'তে ত'তে প্ৰকাশ নকৰাটোৱে ভাল এইবোৰ কেৱল প্ৰকাশ কৰি মূল্যহীন কৰাৰ কি প্ৰয়োজন জীৱনৰ কোনোবা এটা সময়ত আপুনি চাব যে আপুনি একেবাৰে অকলশৰীয়া হৈ গৈ আছে একেবাৰে অকলশৰীয়া বহুত দুখত থাকিলেও পৰিয়াল বন্ধু আত্মীয় বা আপোনজনক কাষত কাকো নেপায় জীৱনত বহুত বন্ধু আহিব কিন্তু চিৰদিন কোনো কাষত নাথাকে বসন্তৰ কুলি হৈ যি আহে তেওঁ বা তাইৰ লগত সকলো বিলাই দিলেও অৱশেষত প্ৰতাৰণাই পাব আৰু আকৌ সেই মানসিক অশান্তিৰ বেদনাই আপোনাক আৱৰি ৰাখিব এটা সময়ত আপুনি অজানিতে অকলশৰীয়া হৈ পৰিব একো ভাল নালাগে তেতিয়া নিজকে অসহায় যেন অনুভৱ হয় নিজকে দোষাৰোপ কৰা হয় আপুনি এনেকুৱা এটা সময় পাৰ কৰিব যেতিয়া আপুনি অলপ সুখৰ বাবে ব্যাকুল আৰু মানসিক অশান্তিৰ বাবে অস্থিৰ হৈ থাকিব কিন্তু এইটো কাৰো পৰা নাপাব ঘৰৰ মানুহে আপোনাক ভুল বুজিব আত্মীয়ই আপোনাক মূল্য নিদিয়ে আগৰ বন্ধুবোৰেও আপোনাৰ খবৰ নলয় এয়াই আটাইতকৈ বেয়া সময় জীৱনত এনেকুৱা সময় আহিলে অকলে থাকিবলৈ চেষ্টা কৰিব লাগে নিজক ভাল পাবলৈ শিকিব লাগে নিজক সময় দিব লাগে প্ৰাৰ্থনা কৰিব লাগে নিজৰ মনৰ ওপৰত বিশ্বাস ৰাখিব লাগে মনত ৰাখিব লাগে জীৱনৰ আটাইতকৈ কঠিন কষ্টবোৰ নিজে সন্মুখীন হ'ব লাগে জীৱনৰ আটাইতকৈ কঠিন যুদ্ধটো অকলে যুঁজিব লাগে বসন্তৰ কুলি হৈ জীৱনত বহুত মানুহ আহিব আৰু যাব কিন্তু নিজৰ অৱস্থাৰ পৰা সকলো পৰিস্থিতি সন্মুখীন হ'ব লাগিব অকলেই মানুহে সুখৰ পিছে পিছে ঘূৰি ফুৰে সুখ পাবৰ বাবে মানুহে বহুত কিবা কিবি কৰে কিন্তু প্ৰকৃত সুখ কেনেকৈ বিচাৰি পোৱা যায় সেইটো নাভাবে বহুত কিবা কিবি অৰ্জন কৰি থাকিলে মানেই সুখ পোৱা নাযায় ধুনীয়া ৰামধেনুৰ বাবে এজাক কিনকিনীয়া বৰষুণেই যথেষ্ট বেছি বৰষুণ দিলে ৰামধেনু দেখা পোৱা নাযায় গতিকে সৰু সৰু বস্তুবোৰত বা কামবোৰতেই সুখ বিচাৰি পোৱা যায় মাথো জানিব লাগিব কেনেকৈ সুখ সৃষ্টি কৰিব লাগে জীৱনৰ আটাইতকৈ কঠিন কাম হৈছে মানুহ চিনি পোৱাটো গতিকে যেতিয়া আপুনি একো বুজি নাপায় শান্ত হৈ নিজকে বুজাতো ভাল আপুনি যি পাইছে সেয়া আপোনাৰ বাবে ভাল গতিকে জীৱনত যি আছে যি পাইছে তাক লৈ সুখী হ'বলৈ শিকক হাজাৰটা সমস্যাৰ মাজত নিজকে শান্ত কৰিবলৈ শিকক দেখিব আপোনাৰ আধা সমস্যা সমাধান হৈ পৰিব কাৰণ হাজাৰটা সমস্যাৰ মাজতো আগবাঢ়ি গৈ থকাৰ নামেই হৈছে জীৱন আজিকালি সম্পৰ্কবোৰ সূৰ্যমুখী ফুলৰ দৰে হৈ গৈছে য'ত অধিক লাভ দেখা পায় সেইফালে মূৰ ঘূৰাই সেইগৰাকী ব্যক্তি কেতিয়াও মিছা নক'ব যি আপোনাক চকু মুদি বিশ্বাস কৰে আপোনাৰ মিছা কথাটো বিশ্বাস কৰে সম্বন্ধক লৈ চিন্তা কৰা বন্ধ কৰক কাৰণ যিজন আপোনাৰ লগত থাকিব তেওঁ আপোনাৰ লগত হাজাৰ দুখ কষ্টৰ মাজতো থাকিব প্ৰতাৰণালৈ ভয় নকৰিব কাৰণ বিশ্বাসঘাতকতাই মানুহক ভিতৰৰ পৰা শক্তিশালী কৰি তোলে প্ৰেম সৰুতে বিনামূলীয়াকৈ পোৱা যায় আৰু ইয়াক যৌৱনত অৰ্জন কৰিব লাগে আৰু বৃদ্ধ কালত খুজিবলগীয়া হয় এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ